প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে পৰম্পৰাগত ঘিলা পিঠা ৰেচিপি এটা লৈ আহিছোঁ। এই ৰেচিপিটো বনাবলৈ একেবাৰে সহজ, মাত্ৰ দুবিধ সামগ্ৰী আমি পিঠাবিধ তৈয়াৰ কৰিব পাৰোঁ আৰু খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰি আজি ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়োঁ। এই ঘিলা পিঠাবিধ তৈয়াৰ কৰিবলৈ আমাক বহুত বেছি সামগ্ৰী নালাগে আৰু দুই ধৰণৰ সোৱাদেৰে আমি তৈয়াৰ কৰিব পাৰোঁ, মিঠা আৰু নিমখীয়া। মই আজি মিঠাকৈ আপোনালোকক বনাই দেখুৱাইছোঁ। তাৰ বাবে এয়া আধা কাপতকৈ অকণ বেছিকৈ মিহিকৈ কুটা গুড় লৈছোঁ আৰু তাতে দিছোঁ অকণমান পানী। এয়া আধা কাপতকৈও কমকৈহে দিছোঁ। গৰম পানী দিব, তেতিয়া গুড়খিনি সোনকালে গলিব। গুড়খিনি অকণমান কোমল হৈ যোৱাৰ পিছতে হাতেৰে এইদৰে মোহাৰি দিব, তেতিয়া সহজতে গলি যায়। আৰু যদি বহুত বেছি টান গুড় হয় তেতিয়াহ'লে আপোনালোকে বেলেগকৈ চচপেন এটাত অকণমান পানী দি উতলাই ল'ব পাৰে। এতিয়া ইয়াত লৈছোঁ বৰা চাউলৰ কেঁচা পিঠাগুড়ি। এতিয়া আমি এই মিশ্ৰণখিনিত বৰা চাউলৰ পিঠাগুড়ি এইদৰে মিলাই যাম অলপ অলপকৈ। যিমানখিনি লাগে সিমানখিনি দিলেই হ'ব। ইয়াত বেছি জোখ মাখৰ কথা নাথাকে, মাত্ৰ পিঠাখিনি আমি কিমানখিনি জোখত সানিব লাগিব সেই কথাটো মন কৰিলেই হ'ব। এয়া দেখিছে মই অলপ অলপকৈ পিঠাগুড়ি মিহলাই এতিয়া মিশ্ৰণখিনি সানি আছোঁ। যিহেতু বৰা চাউলৰ পিঠাগুড়ি আৰু কেঁচা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ, বহুত বেছি পানী নালাগে। কিন্তু যদি আপোনালোকে কম পৰিমাণত বনাব বিচাৰে তেতিয়াহ'লে গুড় গলাওঁতে পানী একেবাৰে কমকৈ ব্যৱহাৰ কৰিব। এয়া মন কৰিছে মই পিঠাগুড়ি অলপ অলপকৈ দি এতিয়া মিশ্ৰণখিনি সানি আছোঁ আৰু ইয়াত মোৰ প্ৰায় 4 কাপমান পিঠাগুড়িৰ প্ৰয়োজন হ'ল। আপোনালোকৰ হয়তো অকণমান কম বেছিকৈ লাগিব পাৰে। যদিহে পিঠাগুড়িৰ পৰিমাণ কমকৈ থাকে আপোনালোকৰ ওচৰত, তেতিয়া গুড় গলাওঁতে পানী একেবাৰে কম ব্যৱহাৰ কৰিব। আৰু এটা কাম কৰিব পাৰে, পিঠাগুড়িখিনি বেলেগ এটা পাত্ৰত লৈ অলপ অলপকৈ গুড়ৰ পানী দি সেইমতে সানিব। এই ধৰণৰ দৈ এটা নিচিনা কৰি ল'ব লাগিব আটা মৰা দি, কিন্তু একেবাৰে কোমলকৈ। কিমানখিনি জোখৰ ৰাখিব লাগিব আপোনালোকক দেখুৱাই দিছোঁ। এয়া মন কৰিছে লাড়ুটো মই ওপৰৰ পৰা দি দিছোঁ, তললৈ এনেদৰে পৰি গৈছে। এই ধৰণৰ হ'ব লাগিব। ইয়াতকৈ বেছি টান নাইবা ঢিলা কৰিব নালাগে। বেছি যদি টান কৰে পিঠাখিনি টান টান হ'ব। আৰু যদিহে মিশ্ৰণখিনি টান হোৱা যেন পায় তেতিয়াহ'লে অকণমান পানী দি পেলাই আপোনালোকে আকৌ মঠি ল'ব পাৰিব। আৰু এইদৰে থৈ দিলে দেখিছে গোটাকৈ মই থৈ দিছোঁ, কিন্তু এনেধৰণে বহল হৈ গুচি যায় নিজে নিজে। এনেকুৱা ধৰণৰ হ'লে গম পাব যে ঘিলা পিঠাখিনি আপোনালোকৰ একদম পাৰফেক্ট হ'ব। এইদৰে অলপ মিশ্ৰণ লৈ গোল কৰি চেপেটা কৰি চাব, যদি ফাটি যোৱা নাই, ধুনীয়া মিহি হৈছে, তেতিয়াহ'লে গম পাব যে পাৰফেক্ট আছে। ইয়াতকৈ আৰু বেছি ঢিলা বা টান কৰিব নালাগে। এতিয়া আমি এনেদৰে পিঠাকেইটা তৈয়াৰ কৰি যাম। কেঁচা পিঠাগুড়িবিলাক যিহেতু সোনকালে বেয়া হৈ যায়, আপোনালোকে এনেদৰে টিফিনত ভৰাই ফ্ৰিজত থৈ দিব, তেতিয়া বহুদিন ভাল হৈ থাকে। এয়া মই বাকী থকা বৰা চাউলখিনি এনেদৰে টিফিনত ভৰাই এতিয়া ফ্ৰিজত ৰাখি দিম আৰু পিছত প্ৰয়োজন হ'লে উলিয়াই পিঠা তৈয়াৰ কৰি ল'ম। এতিয়া আহক আমি পিঠাখিনি ভাজি লওঁ। এয়া কেৰাহীত অলপ মিঠাতেল গৰম হ'বলৈ দিছোঁ। তেলখিনি ভালদৰে গৰম কৰি ল'ব। মিঠাতেলৰ ঠাই ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে। তাৰপিছতে এইদৰে এটা শ্বেপ দি পেলাই এটা এটাকৈ পিঠা তৈয়াৰ কৰি যাব। কেৰাহীখন সৰু বাবে মই এটা এটাকৈ বনাইছোঁ, কিন্তু অকণমান বহল কেৰাহীত বনালে আপোনালোকে 3-4টা পিঠা একেলগতেও দিব পাৰে। এইদৰে অকণমান হেঁচি দিব, তেতিয়াহে পিঠাখন ধুনীয়াকৈ ফুলি আহিব আৰু লগতে শ্বেপটো ধুনীয়া হৈ পৰে। যদি কেনেবাকৈ বেকা বেকি হৈ আছে, এইদৰেও আপোনালোকে শ্বেপটো মিলাই ল'ব পাৰিব। গেছৰ ফ্লেমটো ল' টু মিডিয়ামত ৰাখিছোঁ। এতিয়া যেতিয়া ধুনীয়াকৈ ফুলি আহিল, অকণমান গেছটো কমাই দিব আৰু কম জুইত পিঠাখন ভালদৰে সিজিবলৈ দিব। ইলুটি শিলুটি কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব। এয়া দেখিছে এটা পিঠা ভাজি লোৱা হৈ গ'ল। খুব কম সময়তে হৈ যায় আৰু খুব ধুনীয়াকৈ ফুলি আহে। এইদৰে ফুলি আহিলে পিঠাখন খুবেই কোমল হয়। আৰু এটা পিঠা তৈয়াৰ কৰি দেখুৱাইছোঁ। এয়া এনেদৰে অকণমান মিশ্ৰণ লৈ গোল কৰি চেপেটা কৰি কেৰাহীত দি দিব আৰু হেতাখনে লাহে লাহে হেঁচি দিব, তেতিয়া সহজতে ফুলি আহে। আৰু এই পিঠাবিধ ফুলোতে অকণমান সময় লাগে, বাকীবোৰ পিঠাৰ নিচিনাকৈ লগালগ ফুলি নাহে। এয়া এইটো পিঠাও ধুনীয়াকৈ সিজিলে। এতিয়া কাঢ়ি ৰাখিছোঁ। দেখিছে কালাৰটো খুবেই ধুনীয়া হয়। গুড় যদি সৰহকৈ দিয়ে আৰু ধুনীয়া হয়। মই অকণমান কমকৈয়ে দিছোঁ মিঠাটো কম হ'বৰ বাবে। আৰু এয়া মই এনেদৰে এতিয়া একে পদ্ধতিত পিঠাখিনি তৈয়াৰ কৰি যাম। একেবাৰে সহজ হয়। এইদৰে শ্বেপ দি তেলত দিব। গেছটো অকণমান কমাই ৰাখিব, বৰ বেছি বঢ়াই নাৰাখিব।
পিঠাখন যেহেতু সিজিব লাগিব অকণমান এনেদৰে হেতাখনে হেঁচি হেঁচি দিব ধুনীয়াকৈ ফুলি যেতিয়া আহিব লুটিয়াই দি ইলুটি শিলুটি কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব এয়া মোৰ পিঠাখিনি ভাজি লোৱা হৈ গ'ল এতিয়া কেইটামান পিঠা এনেদৰে কাঁহী এখনত সজাই লৈছোঁ গৰম হৈ থাকোঁতে এইদৰে ফুলি থাকে অকণমান সময় ঠাণ্ডা হোৱাৰ পিছত অকণমান এনেদৰে চেপেটা হৈ পৰে কিন্তু খাবলৈ খুবেই কোমল হয় এয়া দেখিছে মই অকণমান ভাঙি দেখুৱাইছোঁ এই ধৰণৰ অকণমান লিকটীয়া ধৰণৰ হয় যিহেতু বৰা চাউলৰ পিঠা আৰু এই পিঠাটো খাবলৈ বহুতে ভাল পায় এই ধৰণৰ হ'লে এয়া চাওক কিমান কোমল হৈ আছে ঠাণ্ডা হোৱাৰ পিছতো সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত ভালকৈ টেমাত ভৰাই ৰাখিব 4-5 দিনমানলৈকে খাব পাৰিব আশা কৰোঁ ৰেচিপিটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ